অসমত গ্রেপ্তার হওয়া সাত জেহাদী এনআইএর জেরা। এনআইএর ডিএসপি পর্যায়ের ছজনীয়া বিষয়ার দলের জেরা জেহাদী। জেহাদীর জালর তথ্য বিচারি পৃথকে পৃথকে জেরা দেশদ্রোহীর জাকক। অসমত খোপনি পোতা ইসলামিক স্টেট হিজবুলৰ দৰে বিশ্বত্ৰাস ইছলামিক সংগঠনৰ তথ্য বিচাৰি দবকাত উপস্থিত নেশ্যনেল ইনভেষ্টিগেশ্যন এজেঞ্চিৰ উচ্চ পৰ্যায়ৰ তদন্তকাৰী দল। কুখ্যাত সন্ত্ৰাসবাদী সংগঠন হিজবুল মুজাহিদ্দিনৰ সৈতে জড়িতৰ অভিযোগত হুজাইত গ্ৰেপ্তাৰ হোৱা সাত জেহাদী বুধবাৰে জেৰা চলাইছে এনআইএৰ এটা ছজনীয়া দলে। দবকাৰ গড়কাপ্তানিৰ বাংলোত পৃথকে পৃথকে জেৰা চলোৱা হৈছে ধৃত জেহাদীকেইটাক। বিভিন্ন থানাত রখা জেহাদীকেইটাক এটা এটাকৈ অনা হৈছে দবকাৰ গড়কাপ্তানিৰ বাংলোলৈ। প্ৰথমে জেৰাৰ বাবে অনা হয় ধৃত জেহাদী শাহনামাজ আলম আৰু ৰিয়াজুদ্দিনক। অসমত হিজবুলৰ নেটৱৰ্ক সম্প্ৰসাৰণৰ বাবে অহা পাকিস্তানৰ কমাণ্ডো আমিৰক ৰিয়াজুদ্দিনে ডিমাপুৰৰ অস্ত্ৰ ব্যৱসায়ীৰ সৈতে যোগাযোগ কৰাই দিছিল। এইসমূহ তথ্যৰ সন্ধানত এনআইএ জেৰা চলাই ৰিয়াজুদ্দিনৰ লগতে শাহনামাজ আলমক। শাহনামাজ আলম আৰু ৰিয়াজুদ্দিন প্ৰিয়াক জেৰা চলোৱাৰ পাছতে এটা এটাকৈ উমৰ ফাৰুক, ছাইফুল ইছলাম, জয়নাল আহমেদ, বাহাৰুল ইছলাম আৰু ছাইদুল আলমক জেৰা চলাইছে এনআইএৰ দলটোৱে। অসমত আৰু কিমান দূৰলৈ শিপাইছে জেহাদীৰ জাল। এই দেশদ্ৰোহীৰ জাকটোক জেৰাৰ পাছতে এই সন্দৰ্ভত বহু চাঞ্চল্যকৰ তথ্য পোহৰলৈ অহাৰ সম্ভাৱনা। দবকাৰ পৰা আব্দুল হাকিম, নিউজ 18, অসম, নৰ্থ ইষ্ট।